বাসুদেৱায় নমস্কাৰ মই এষ্ট্ৰলজাৰ বি কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিসাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি কেতুৰ মহাদশাত বৃহস্পতি অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম যেটো 11 মাহ 6 দিন লৈকে চলিব এটা দীঘলীয়া সময় প্ৰায় 1 বছৰ কাল কিন্তু তাৰ আগতে বন্ধুসকল যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিও আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশন পাই যায় আহক আজি আমি কেতুৰ মহাদশাত বৃহস্পতি অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম কিন্তু তাৰ আগতে কাৰকত্ববোৰ আমি জানিব লাগিব প্ৰথমতে আমি কেতুৰ মহাদশাত বৃহস্পতি অন্তৰ্দশাত কি ৰিজাল্ট আহিব তাৰ ওপৰত আলোচনা কৰিম সব বৃহস্পতি লগ্নৰ পৰা যদি কেন্দ্ৰত থাকে কোণত থাকে কেন্দ্ৰ মানে হল কি 1 4 7 10 ভাৱক কেন্দ্ৰ বুলি কয় আৰু 1 5 9 ভাৱক কোণ বুলি কয় বৃহস্পতি যদি কেন্দ্ৰত থাকে কোণত থাকে লগ্নৰ পৰা আৰু বা 11th হাউসত যদি থাকে বা বৃহস্পতি নিজৰ ৰাশিত যদি থাকে বা বৃহস্পতি যদি উচ্চ অৱস্থাত থাকে বৃহস্পতি যদি লগ্নৰ লগত জুতি বান্ধি থাকে বা 9 লৰ্ড আৰু 10 লৰ্ডৰ লগত যদি বৃহস্পতি জুতি বান্ধি থাকে তেনেহলে অন্তৰ্দশা কালত তেনে জাতক বা জাতিকাৰ ধন সম্পদ বহুত বেছি বৃদ্ধি হ'ব ঘৰত ভাল ভাল কাম কিছুমান সম্পাদিত হ'ব আৰু উৎসৱৰ পৰিৱেশ থাকিব ঘৰত এনি টাইম আৰু পুত্ৰ সন্তান হোৱা দেখা পোৱা যায় বৃহস্পতি যদি লগ্নৰ পৰা বা দশানাত কেতুৰ পৰা যদি 6th হাউসত যদি থাকে 8th হাউসত যদি থাকে বা 12th হাউসত যদি থাকে বা বৃহস্পতি দেৱতা যদি নিচ অৱস্থাত যদি থাকে বা বৃহস্পতি যদি অষ্ট অৱস্থাত যদি থাকে তেনেহলে অন্তৰ্দশা কালত কি হ'ব তেওঁৰ নিজৰ ল'ৰা ছোৱালী বা স্ত্ৰীৰ পৰা যথেষ্টখিনি অশুভ ৰিজাল্ট কিছুমান পাব ঠিক আছে তেওঁলোকৰ সাপোৰ্ট নাপাব তেওঁৰ কথা মতে নচলিব বহুত কিছু প্ৰবলেম স্ত্ৰী পুত্ৰই দিব আৰু তেনে জাতকৰ কেতুৰ মহাদশাত বৃহস্পতি অন্তৰ্দশাত টকা পইচাৰ হানি হ'ব অন্তৰ্দশা কালৰ প্ৰথম ভাগত অকমান লাইফটো ষ্টেবল থাকিব কিন্তু লাষ্টৰ ফালে জাতকে যথেষ্টখিনি ওৱৰ্স ৰিজাল্ট পাব অশুভ ফল কিছুমান হোৱা দেখা পোৱা যায় আৰু বৃহস্পতি দেৱতা যদি দশাপতি কেতুৰ পৰা যদি কেন্দ্ৰত থাকে ঠিক আছে বা কোণত থাকে বা কেতুৰ পৰা যদি 3rd হাউসত থাকে বা 11th হাউসত যদি থাকে বা শুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে বা শুভ গ্ৰহৰ যদি দৃষ্টি থাকে তেনেহলে অন্তৰ্দশা পিৰিয়ডত কি হ'ব তেনে জাতক বা জাতিকাৰ ৰাজতুল্য সন্মান লাভ কৰিব আৰু লগতে সৰকাৰি বিষয়া যিবিলাক হায়াৰ অথৰিটি আছে তেওঁলোকৰ লগত ইন্টিমেসি বাঢ়িব যাৰ ফলত জাতকে যথেষ্টখিনি লাভৱান হ'ব আৰু দূৰ দেশৰ মানে দূৰ যাত্ৰা কৰিব জাতকে আৰু সেই দূৰ যাত্ৰাটো জাতকে যথেষ্টখিনি লাভৱান হয় অন্তৰ্দশাৰ প্ৰথম ভাগত মনত ৰাখিব কেতু মহাদশাত বৃহস্পতি অন্তৰ্দশা যেতিয়া চলিব প্ৰথম ভাগত কিন্তু অকমান শাৰীৰিকভাৱে কষ্ট পাব কিন্তু অন্তিম পৰ্যায়ত কি হ'ব ওচৰ পাজৰৰ মানুহৰ লগত বা নিজৰ বন্ধু পৰিয়ালৰ লগত এই অন্তৰ্দশা পিৰিয়ডত কাজিয়া পেচাল হোৱাৰ দেখা পোৱা যায় যাৰ ফলত জাতকে যথেষ্টখিনি প্ৰবলেম পায় আৰু যদি বৃহস্পতি দেৱতা 2 নম্বৰ ঘৰ আৰু সপ্তম ঘৰৰ যদি অধিপতি হয় তেনেহলে কি হ'ব তেনে জাতক বা জাতিকাৰ অপমৃত্যু হোৱাও দেখা পোৱা যায় সেইকাৰণে চালিজাৰি চাই ল'ব তাৰ আগতে আৰু এবাৰ কওঁ বাৰে বাৰে মই কৈ থাকো যে গ্ৰহ দুটাৰ কুষ্টিখনৰ প্ৰতি দয়াবদ্ধতা কি আছে চাব কুষ্টিখনৰ কাৰণে লগ্নপতি দশাপতি আৰু অন্তৰ্দশানাত যদি কাৰক গ্ৰহ হয় তেনেহলে কুষ্টিখনৰ কাৰণে ভাল হ'ব আৰু যদি মাৰক গ্ৰহ হয় কুষ্টিখনত ৰিজাল্ট বেয়া দিব কাৰক গ্ৰহ হোৱাৰ উপৰিও ধৰ্ম চাব সম্বন্ধী সহধৰ্মী নে বিপৰীত ধৰ্মী আৰু গ্ৰহবিলাকৰ বলাবল চাব সৎবল হৰবৰ্গ সুৰভ বৰ্গ নৱাংশত স্থিতি চাব হয় নদী অৱস্থা আৰু বাল্য অৱস্থাত নে বৃদ্ধ অৱস্থাতে আটাইবোৰ দিশ চোৱাৰ পিছত আমি এটা প্ৰেডিকশ্যনত আহিব লাগে এনে যদি আমি প্ৰেডিকশ্যন কৰোঁ তাত যথেষ্টখিনি প্ৰবলেম আহা সম্ভাৱনা থাকে তাৰ উপৰিও দশানাথৰ পৰা অন্তৰ্দশানাথৰ নক্ষত্ৰটো গণিব তাত যদি 3 5 আৰু 7 নম্বৰ নক্ষত্ৰ আহে তেনেহলে দশানাথ যিমানে ভাল নহওক কিয় জাতকে তাত প্ৰবলেম পাব কাৰণ 3 নম্বৰটো বিপদ 5 নম্বৰটো পৈত্তৰী আৰু 7 নম্বৰটো বধ ইয়াতে জাতকে নিগেটিভ ৰিজাল্ট কিছুমান পাব আৰু
মনত ৰাখিব যে কাৰক গ্ৰহ বলি হ'ব লাগে, মাৰক গ্ৰহ নিৰ্বলি হ'ব লাগে। যদি কাৰক গ্ৰহৰ তাত বল কম থাকে, আঙুঠিৰ মাধ্যমেৰে হওক, পূজা পাতলৰ মাধ্যমেৰে হওক, মন্ত্ৰ উচ্চাৰণৰ মাধ্যমেৰে হওক, জাতকক সেই গ্ৰহটোক বল দিব পৰা যায়, যাৰ ফলত জাতকে এডভান্টেজ পাব। আৰু মাৰক গ্ৰহৰ ক্ষেত্ৰত দান দক্ষিণা আদিৰ দ্বাৰা বা মন্ত্ৰ জাপ আদিৰ দ্বাৰা সেই গ্ৰহটোৰ বল কমাব পৰা যায়, যাৰ ফলত বেয়া প্ৰভাৱ অকণমান হ'লেও ৰিডিউচ হয়। আপোনালোকে আপোনালোকৰ কুস্তিত এই ফৰ্মুলাবোৰ এপ্লাই কৰিব, চাব ভাল ৰিজাল্ট পাব। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।